이게 나타났다 기타지 조용하다 আৰু মই আকৌ আহিছো আৰু বেলেগ এঘৰ মানুহৰ ঘৰলে খবৰ দিব লাগিব আমাৰ ঘৰৰ গেটৰ সন্মুখত চাওক কিমান গৰু এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা নমস্কাৰ গুড মৰ্ণিং সুপ্ৰভাত মই যদুমণি কি খবৰ আপোনালোকৰ নিশ্চয় ভাল চাগৈ স্বাগতম জনাইছোঁ আজিৰ দিনটোৰ ভিডিঅ'লৈ আজিৰ দিনটোত মোৰ লগত যি যি হ'ব এইখিনি আপোনালোকক থুলমূলীয়াকৈ দেখুৱাবলৈ চেষ্টা কৰিম বৰ্তমান আছোঁ মই এই ঘৰৰ চোতালত আৰু ৰাতিপুৱা পৰিৱেশটো বৰ ভাল লাগিছে আমাৰ ঘৰত আছে ট'টেল গৰু চাৰিটা মতা গৰু তিনিটা মাইকী এজনী আৰু এটা গৰু মোৰ সন্মুখত আছে এই গৰুটো ৰঙা গৰুটোৰ ভৰিত মানে ছাল বাকলি এখাই আছে মই আহি পালোহি মাটি মালিকৰ ঘৰ এই পিছফালে যে ঘৰটো দেখিছে এই গোহটো বুলিয়ে ক'ব লাগিব মেইন ৰ'দ পিছলে আছে মাত খাৰ দিলোঁ মই আহিছোঁ বুলি কিন্তু কোনো ৰেচপন্স পোৱা নাই মানুহৰ ভিতৰত আছে কিবা কৰিব পাৰে গা পা ধুব পাৰে মাটিটো জুখিম বুলি গৈছিলোঁ মই মানুহজনক নোকোৱা নাই বেলাকৈ গৈছিলোঁ আচলতে আৰু মানুহজনে ক'লে যে মোৰ আমুক আমুক কাম আছে মই আজি নোৱাৰিম নোৱাৰিম বুলি কোৱা দেখি ময়ো বেছি জোৰ নকৰিলোঁ কাৰণ কেলৈ মই মানুহজনৰ ঘৰত ফটক কণতে ওলাই গৈছিলোগৈ আৰু মোৰ ওচৰত সময়টো আছিলে আগতেই ক'ব লাগিছিলে মই কোনোমতে মোৰ এই মোবাইলটো জীয়াই ৰাখিছোঁ আৰু এইবাবে মোৰ ওচৰত এটা বিছ হাজাৰ এম এইচৰ পাৱাৰ বেংক আছে সেই পাৱাৰ বেংকটো চাৰ্জ কৰি থৈছোঁ আৰু ঘৰত এনেকুৱা তিনিটা মোবাইল আছে এনড্ৰইড মোবাইল তাকে মই পাৱাৰ বেংকটো এইমাত্ৰ ভাত পানী খাই আহি লুকুৱাই থৈছোঁ আৰু সিহঁতক কৈছোঁ যে তহঁতিও মোবাইল চাৰ্জ দিবলৈ নাপাওঁ কাৰণ কেনে মই ভিডিঅ' ৰেকৰ্ড কৰিব লাগে তাৰপিছত আকৌ এডিটিং কৰিব লাগে এক্সপৰ্ট কৰিব লাগে এইখিনি কওঁতে মোৰ বেটেৰী বহুত লাগেগৈ ৰাতিপুৱা ভাতটো খাই অকণমান শুইছিলোঁ অকণমান সময় ওৱান থাৰ্টি এইট পি এম আৰু অলপ সময় আগতে মই এই লাইটকেইটা জ্বলাই দেখিছিলোঁ মানে ছুইচকেইটা অন হৈ আছিলে আৰু দুপৰীয়া ভাতটো খালোঁ আৰু মই যাবলৈ ওলাইছোঁ এতিয়া এই আমাৰ ঘৰত থকা খালী চিলিণ্ডাৰ দুটা এটা খালী চিলিণ্ডাৰ দি ভৰাই ভৰাই থোৱা ভৰাই থোৱা চিলিণ্ডাৰ এটা আনিবলৈ যাওঁ লাহে লাহে গৈ আছোঁ আৰু ঘৰৰ পৰা মই আধা কিলোমিটাৰমান ওলাই থাকোঁ ভাল লগা পৰিৱেশ আহি পালোঁহি নাজান চুকৰ এখন ফাৰ্মেচি আৰু এইফালে আছে চাউদংপুৰাৰ কলাক্ষেত্ৰ আৰু মোৰ পিছফালে আছে দোকানখন আহি জানো যাক দুখন তিনিখনমানহে খুলিছে দোকানী আছেনে নাই নাজানো এতিয়া মনটো পাতলা কৰি দিছে দেই পাতলা কৰি দিছে পইচা খৰচ হৈছে যদি চিলিণ্ডাৰটো

তালোহি ঘৰ এতিয়া এইটো নমাওঁ অকণমান চাফ চিকুণ কৰি ভিতৰত ভৰাম এতিয়া লগাইছে জ্বলিছে হ'ব কিন্তু জ্বলোঁ নজলোকে জ্বলিছে চিলিণ্ডাৰটো ফিটিং কৰিলোঁ কৰি হোৱাৰ পিছত এতিয়া বাগানৰ ফালে ওলাই যাওঁ খোজকুচিয়া কাম অলপ আছে এইখিনি কৰোঁগৈ খোজকুচিয়া মানে কি গঢ়ি নেই ক'ত খোজকুচিয়ে প্ৰথম এতিয়া কামটো মোৰ হ'ল বাগানত মানে বহুত এনেকুৱা কলগছ ভাঙি গ'ল সেই কলগছখিনি কাটি চাফ চিকুণ কৰি পেলাওঁ প্ৰথমতে দ্বিতীয়তে হ'ল বহুত কলডিলবোৰ আছে সেই কলডিলবোৰ মই এতিয়া কাটিব লাগিব মায়া হ'ল চাহ বাগান এইফালে চব কলগছ এজোপাখিনিত পৰি আছে খাই পেলাই পৰি আছে এইবোৰ চব এতিয়া কাটিব লাগিব উপায় নাই মই যে আপোনালোকক কৈছিলোঁ বাগানত কলডিলো কাটিবলগীয়া হৈ আছে আৰু মই এটা কলডিল এইখিনিতে কাটিলোঁ ফটকখনতে কলডিলটো কাটিহে মোৰ মনত পৰিছে যে অঁ আপোনালোকক ভিডিঅ' বনাই দেখুৱাই দিওঁ যে কোনখিনি কলডিল মই কাটিছোঁ কেনেকুৱা কলডিল কাটিছোঁ মানে কি হ'ল কল ওলাই হৈ গ'ল আৰু কল নবনাইগৈ আৰু কলডিলটো মানে এনেইহে সেই কলগছোপাৰ পৰা ৰস চক খাই থাকিব সাৰ জাবৰ খাই থাকিব সেইটো কাৰণে কলডিলটো কলখিনি বনি হোৱাৰ পিছত সেই কলডিলটো সেই কলটোকাত লাগি থকাৰ কোনো যোগ্য নাই বা দৰকাৰ নাই সেই কলডিলটো আপুনি যেতিয়া যিমান পাৰে সোনকালে যদি কাটি দিয়ে নহয় সেই কল ঠোকাত সিমান সোনকালে বুঢ়া হ'ব আপোনালোকে এতিয়া এই কল ঠোকে মন কৰক এক দুই তিনি চাৰি পাঁচ ছয় আশী কল হৈছে এই কল থোকাত এই গছজোপা হ'ল মালভোগ কলগছ হা আৰু এই কলডিলটো এতিয়া ইয়াত কাণ নাই এইবোৰ ইয়াত ওলাই হৈ গ'লগৈ এই ঠোকা এইটো এইটো কাটি দিলোঁ এতিয়া চাওক এতিয়া অলপ মানে কি পাঁচ মিনিট পাঁচ মিনিটমানৰ কাৰণে এনেকৈ ৰস ওলাব তাৰপিছত নোলোৱা হৈ যাব এই বাছ জাহাজী কলগছ দেখিলে এইটো কলডিলোচক ওলাই আহিলে দেখিছে ইয়াৰ কোনো কাম নাই মানে ইয়াৰ ইয়াক কাটি পেলোৱাই ভাল ইয়াত ইয়াৰ ইয়াৰ কোনো কামেই নাই গতিকে এইটো আপোনালোকৰ সন্মুখতে কাটি পেলালোঁ আৰু এটা দেখাইছোঁ ৰ'ব সেয়া এনেকৈ মানে যিবোৰ ঢুকি পাইছোঁ এতিয়া মই ঢুকি পোৱাৰ বাবে কটাৰীখনে কাটি দিছোঁ যিবোৰ ঢুকি নাপাওঁ নহয় সেইবোৰ বেলেগ সুবিধা ল'ব লাগিব আৰু সিটো তেনেকুৱাই এই কলডিলোচক এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ নোৱাৰাখিনিয়ে কিমান ইয়াত কল বনিলে আৰু কল নবনাই আৰু দেখিলে নহয় আপোনালোকে চাওক দীঘলকৈ ওলাই আহিলে এই কলডিলটো খাম নাই এইটো কাটি পেলোৱে ভাল এতিয়া কাটি পেলালোঁ নহয় এতিয়া কলডিলটো প্ৰথমতে ৰস খাই থাকে হ'লে সাৰ যাব খাই থাকে সাৰ যাব এতিয়া কলডিলটোক নিদিয়ে কলখিনিক দিব কলখিনিক দিলে কলখিনি সোনকালে ডাঙৰ হ'ব আপোনালোকে এই কলটোক বুঢ়া হৈ গ'ল এই কলটোকা যদি কলটোকা মানে কি হ'ল কলে ধুনীয়া হৈ গ'ল মানে কল পকিলে খাব পাৰিম গতিকে এই কলটুপা ইয়াতে থাকক মই যোৱা সময়ত আজি নহ'লে কালিলৈ এইটোকা লৈ যাম নহ'লে আৰু কিছুমান কল এনেকুৱা হৈছে কিছুমান কল ওলাইছিলেহে কল ভাগি গ'ল কিছুমান কল ওলোৱাই নাই ওলাবলৈ কৈছিলে তেনেকুৱা ভাগি গ'ল কিছুমান কল কোমলীয়া ভাগি গ'ল ই এনেকুৱাবোৰ হয় উপায় নাই এইটো এটা কলডিল চাওক সেইটো হৈ গ'ল এয়া চাওক এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ আশী কল ইয়াত বনিলে আৰু ইয়াত কল নবনায় গতিকে এই কলডিলটো কাটি পেলাব লাগে দেখি কলডিলটো কাটি পেলালোঁ এতিয়া কলডিলটো কাটি পেলাই নহয় সোনকালে কলটোকা বুঢ়া হ'ব এইটো কলডিলটো কাটি লৈ আহিলোঁ কোনো কাম নাই মই এটা কলডিল দহ টকাকৈ গ'লেও বিকিব পাৰিলোহেঁতেন হ'ব দে নি বিক সৰু থকা আছিলে কিন্তু কোমলীয়া কাম নহয় দেখিলে চাওক কলডিল কিমান দীঘল হৈ গ'লকৈ এইটো কাহানি পাই কাটিব লাগিছে কিন্তু মোৰ ভুলৰ কাৰণে এনেকুৱা হৈ গ'ল এইটো চেনিকলৰ হয় এতিয়া চাওক আপোনালোকে এই দুটাটো কলডিল হৈছিলেহে মানে কলডিল ফুল খাইছিলহে কলডিল কল বনিছিলেহে মালভোগ কল হ'লে দুখোৱা হৈ থকা পালোহেঁতেন উপায় নাই কি ক'ব এনেকুৱা হয় এজোপা কলগছৰ পাতখিনি লৈছোঁ এইখিনিতে পকুৰি দিম মাছে খাব আৰু চেনী কল মই দুঠোকামানেই সৰু সৰু পকি যোৱা দেখিছোঁ গছতে কাটি লৈ আহিব লাগিব এইখিনক ল দুটুকার সানিকল রয়েছে itu mau duduk makan di kios rumput, kau sana bisa, hmm, hmm mau ga? Ya, এটুকুৰা বুঢ়া হৈ আছে এটুকুৰা থৈ দিওঁ লৈ যাম খামগৈ চাওক দেখিলে এতিয়া কল আছে বলক এইবোৰ দৰকাৰ নাই মানে ইয়াত এইটো চাওক ওলাই গ'ল এইটো কাণ নাই ভালেমান দিনৰ পিছত মানে এসপ্তাহমানৰ পিছত বহুত ধুনীয়াকৈ কামটো কৰিছোঁ মানে ভাগৰো লাগি গৈছে আমনিও লাগি গৈছে কামো হৈছে চব হৈছে আপোনালোকক দেখুৱালেই চববোৰ খালী সম্পূৰ্ণ দেখুৱাব নোৱাৰিলোঁ তাৰ বাবে মই দুখিত এইবাবে দুখিত কাৰণ মই অকলে অকলে যদি গোটেই কামখিনি কৰোঁ নহয় ভিডিঅ'ও প্ৰস্তুত কৰোঁ কামো কৰোঁ যদি কামো নহয় মানে কামো লৈ এইখিনি বুটলিলোঁ আৰু ৰাংবুলীত বহুত দৰৱ দিবলগীয়া হয় পোকৰ বাবে এয়া হ'ল আমাৰ ঘৰৰ মৰিচা শাক মই মানুহ এজনলৈ লৈ যাম দেই একেবাৰে দৰৱ চব নিদিয়া মৈচা শাক পাঁচটা ছয়চল্লিছ আৰু বহু দিনৰ মূৰত আমাৰ ভাগিনটো ভাগিনটোক লৈছে নেকি দেই মেট্ৰিকৰ দোকানত খাস্তা বিস্কুট খুৱাম দেই বুলি বৈ আই অ আমাৰ এই ল'ৰাটোক খুৱাবলৈ আহিলোঁ ঘৰত ঠে লাগি আছে মেলিবাটো এইটো গাখীৰ খোৱাটো এইফালে গাড়ীখন থলোঁ ৰাস্তাৰ সোঁ মাজতে আৰু মই আকৌ আহিছোঁ আৰু বেলেগ এঘৰ মানুহৰ ঘৰলৈ তাত চিঙিবলৈ খবৰ দিব লাগে অঁ নবৌ আপোনাকে চিনি পোৱা নাই এই আপোনালোকৰ ঘৰলৈকে আহিছোঁ ভণ্টি মই ওলাইছোঁ নাই বাৰু ওলাইছোঁ পেহী হৈছে মই নাযাওঁগৈ তালৈ আৰু নহয় গোটেই মোৰ একদম বোকা নাই নাই তেওঁ নাযাওঁ হেৰি আমাৰ ঘৰৰ ললতা বহি আছে সেই ললতা মাতি থকা নহয় পেহীক কাইলৈ নিমন্ত্ৰণ কৰিবলৈ আহিলোঁ অ পাৰি পাৰিলা পাৰিলা পানী হৈছে নে ধুনীয়াকৈ তেতিয়া কাইলৈ পাটিং আহিবা এতিয়া কথাটো কি হ'ল সেইটো কোৱাচোন কে লাগে সিদিনাখন তুমি বহুত এনেকুৱা পইচা দেখুৱাইছিলা মই গধূলি গধূলি আহি গধূলি আহি ছ সাতশ টকা দেখুৱাইছিলা যে মোক সিদিনাখন মই তোমাক জাল চানা খোৱাবলৈ কৈছিলোঁ যে তুমি খোৱাব নোৱাৰোঁ বুলি ক'লে যে মাৰ পইচা বুলি কৈ গুচি ক'লাগে যে মা পইচা এতিয়া হ'ল কি সেইটো কোন এই পৰহিলৈ গোলাঘাট যাব সেই মই পইচাটো কথা ক'বলৈ অঁ পৰহিলৈ যাব সি কেলে যাব মিনটো মানুহ গলোহে আছিলে আমাৰ ঘৰৰ গেটৰ সন্মুখত চৰু এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা নটা দহটা ইয়াৰ চৈধ্য পোন্ধৰ ষোল্ল বিছটামান বিছ বাইছটামান গৰু হ'ব চক এইখন আমাৰ গেট মই গৈছিলোঁ এফালে এতিয়া ৰাতিৰ সময় হ'ল আঠটা বাইছ আৰু মোৰ লগত আছে ললিতা আমি দুটা গৈছিলোঁ বেলেগ এখন ৰাতিৰ ভাতটো এয়া চক এইফালে হাতী ভেকুই এইফালে এইবোৰ ৰঙলাও চঙলাও কিবাকিবি জলকীয়াটা লৈ লওঁ খাওঁ তাৰপৰা মই ভাত দিছিলোঁ নহয় খা আকৌ 嗯。